নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ণ উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া যোৱা সপ্তাহৰ দৰে আজি আজি অলপ একে ধৰণে এটা এমচিকিউ সেট লৈ আহিছো যেটো আমি লাষ্ট উইকত পঢ়িছিলো এটা মিক্স এমচিকিউ সেট য'ত আমি ভকেবুলাৰী ওপৰত প্ৰিফাৰেন্স দিছিলো ঠিক আছে সো আজি ক্লাছটো আমি ভকেবুলাৰী দুই এটা কোৱেশ্চন আনিছো লগতে আমি কি হৈছে সেন্টেন্সৰ পৰাই অলপ কোৱেশ্চন লৈ কি কৰিছো আমি ডিসকাস কৰিম নেক্সট 45 মিনিটস अराउंड ঠিক আছে সো মই আশা কৰিম সকলোৱে উত্তৰবিলাক দিবলৈ যত্ন কৰিব ঠিক আছে অন দ্যাট পজিটিভ নোট আমি ক্লাছটো আৰম্ভ কৰো লাইক আই সেড আমি দুই এটা কোৱেশ্চন ভকেবুলাৰী পৰা লৈছো আৰু বাকিবিলাক আমি সেন্টেন্সৰ পৰা মেইনলি কোৱেশ্চনটো লৈছো যেটো দুইটা সেগমেন্ট আমাৰ কি হয় খুবেই ইম্পৰ্টেন্ট হয় ফ্ৰম এক্সামস পইণ্ট অফ ভিউ ননি বাৰু সো প্ৰথম কোৱেশ্চনটো স্ক্ৰিনত দেখা পাইছে নিশ্চয় ৰাইট কি কৰা হৈছে ইন দিস সেকশন ডাইৰেকশন মই জাস্ট পঢ়ি দিছো In this section, a word is spelled in 4 different ways. Identify the one which is correct. Choose the correct response, either A, B, C, D, and indicate on the answer sheet accordingly. ঠিক আছে ক'ব লাগে যে তলৰ চাৰিটা স্পেলিংৰ ভিতৰত কোনটো শব্দৰ স্পেলিং শুদ্ধ হৈ আছে আমি সেইটোৱে ক'ব লাগে ঠিক আছে ইয়েস মই উত্তৰ দেখা পাইছো অলৰেডি দিছা হিনাই আৰু কোনোবা ক'ব বিচাৰিবা যে ওয়ার্ডটো হল নেফ্ৰলজি ৰাইট নেফ্ৰলজি অর নিউফ্ৰলজি অর নেপ্ৰলজি অর নিঅপ্ৰলজি কোনটো ওয়ার্ড স্পেলিংত কি হৈ আছে স্পেলিং শুদ্ধ হৈ আছে আমি হেতু ক'ব লাগে ইয়েস ওকে উত্তৰ দিছা শুদ্ধ উত্তৰ হল কি আমাৰ শুদ্ধ দিছা উত্তৰ অপচন বি টো আমাৰ শুদ্ধ নেফ্ৰলজি ৰাইট নেফ্ৰলজি এটা কি হ'ব ব্ৰাঞ্চ হয় কিহৰ বুলি ক'ব লাগিব মেডিচিনৰ যেটো মেইনলি কিডনি ডিজিজ বিলাকৰ লগত ডিলছ কৰে নহয় জানো সেটো হল কি নেফ্ৰলজি অপচন বি এন ই পি এইচ আৰ অ এল অ জি ওয়াই এটো স্পেলিং কি হৈ আছে কাৰেক্ট হৈ আছে আমি হেতুহে ক'ব লাগে যেটো কি হৈ আছে স্পেলিং কাৰেক্ট হৈ আছে নহয় জানো ওকে ইয়েস ঠিকই শুদ্ধ উত্তৰ দিছা পাছৰ প্ৰশ্নটো ঠিক একেটাই দিয়া হৈছে কোনোবা এটা ওয়াৰ্ড ঠিক আছে কোনোবা এটা ওয়াৰ্ডৰ কি হৈছে স্পেলিং শুদ্ধ হৈ আছে আমি ক'ব লাগে সিউডোনিম ওয়াৰ্ডটো কোনটো স্পেলিং শুদ্ধ হৈ আছে সিউডোনিম ঠিক আছে আমি যেটো কওঁ অসমীয়াত ক'বলৈ গলে কি হয় ছদ্ম নাম হয় নহয় জানো যেটো কোনো লেখক বা লেখিকা কি কৰে কিবা লিখোতে কেতিয়াবা কি কৰে নিজৰ নামটো গোপনে ৰাখি বেলেগ এটা নাম লৈ পেলাই লিখে বা পাবলিশ কৰে এনেকুৱা আমি বহুত দেখিছো উদাহৰণ অসমীয়া সাহিত্যত হওক বা ইংৰাজী সাহিত্যত হওক মানে গতিকে কি হৈছে সাপোজ কমলা দাস লৈছে ইভাগে মাধৱী কুট্টি ঠিক আছে নহয় জানো তেনেকুৱা ধৰণৰ কথা সো কি হৈছে ক'ব লাগে আমি কোনটো স্পেলিং ওয়াৰ্ডৰ সিউডোনিম ওয়াৰ্ডটো কোনটো স্পেলিং শুদ্ধ হৈ আছে ঠিক আছে ওকে अगेन আমি আনসার দেখা পাইছো আমি কৈ আছো আমি কৈছো কি বুলি অপচন বি কৈ আছো ঠিক আছে সিউডোনিম হৈছে অবিয়াসলি এটো ভুল হৈ আছে अगेन সিউডোনিম এস আছে আমাৰ अगेन এটো হোৱা নাই এটো কি হৈছে সিউডোনিম যেটো আমি কলো না এক প্ৰকাৰ কি বুলি ক'ব লাগিব হেটো নাম যেটো কোনে লয় বুলি কৈছো ফিক্সিয়াস নেম হয় যেটো অথৰ এজ এ পেন নেম হিচাপে লয় নহয় নি সো বি টো আমাৰ শুদ্ধ উত্তৰ ইয়েস পাছৰ প্ৰশ্নটো আহিছো 3 নম্বৰ প্ৰশ্নটো ডাইৰেকশনটো এবাৰ চাই লওঁ আমাৰ কি দিছে ইয়েস in the question sentence or a part of sentence is bolded দেখা পাইছো আমাৰ এটো দিয়া আছে নহয় নি বাৰু yes now below are alternatives to the bolded part that is a b c d আমি দেখা পাইছো which may improve the sentence choose the correct alternative in case of no improvement what your answer is d there is no improvement okay sentence to আমি এবাৰ পঢ়ি চাই লওঁ all nations must first become agriculture strong so আমাৰ bold হৈ আছে বা এটো আমাৰ কি হৈ আছে হাইলাইটেড কৰি থোৱা আছে আমি দেখা পাইছো become agriculture strong ঠিক আছে ইয়াৰ ঠাইত আমাৰ ৰিপ্লেসমেন্ট কৰি আমি সেন্টেন্সটো ইমপ্ৰুভ কৰিব পাও নেকি ইন টাৰ্মস অফ গ্ৰামাটিক্যাল একিউৰেসি ঠিক আছে আমি ক'ব লাগে কি become agriculturally strong become strong agriculture or become agriculture strong or no improvement at all that is option D পাছত কোনটো হ'ব পাৰে যে প্ৰথম কথা সকলো নেশন অকল আমাৰ দেশৰ কথা কোৱা হয়নে সকলো নেশন কি হ'ব লাগিব বুলি কৈছে প্ৰথম কথা ইৰেসপেক্টিভ টেকনলজি ক্ষেত্ৰত সায়েন্স আৰু টেকনলজি ক্ষেত্ৰত যিমানে আগবঢ়া নহওক কিয় প্ৰথম কথা এগ্ৰিকালচাৰত কি হ'ব লাগে ষ্ট্ৰং হ'ব লাগিব তেতিয়া কি হৈছে যেতিয়া আমি ডিপেন্ডেবল নহও বেলেগৰ ক্ষেত্ৰত ইন টাৰ্মস অফ ফুড এণ্ড অল ঠিক আছে আদাৰ এসেনশিয়াল কমোডিটিজ তেতিয়া অবিয়াসলি গ্ৰো হ'ব পৰাটো অবিয়াসলি আমাৰ কাৰণে পসিবল হয় গুটেন এজ এ নেশন হিচাপে ক'বলৈ গ'লে বাট
বাট ইয়াত কি হৈছে আমাৰ কি হৈছে বাৰু আমাৰ কি হৈছে ইয়াত আমাৰ অবভিয়াছলি কিন্তু মডিফাই কৰিব লাগিব যে এডজেক্টিভ আছে ৰাইট এগ্ৰিকালচাৰ ঠিক আছে বিকাম এগ্ৰিকালচাৰ এগেইন ষ্ট্ৰং আছে ৰাইট ষ্ট্ৰংটো কি হৈছে এডজেক্টিভ হৈ আছে ৰাইট গতিকে তাৰ আগত আমাক কি কৈছে এডজেক্টিভ মডিফাই কৰিবলৈ হ'লে আমাক লাগে এটা এডভাৰ্ব সো আমাক কি হ'ব লাগিব এগ্ৰিকালচাৰেলি ষ্ট্ৰং হ'ব লাগিব কাৰেক্ট শুদ্ধ অৰ্থ দি আছো আমি অপচন এ কৈ আছো যে অল নেশনছ মাষ্ট ফাৰ্ষ্ট বিকাম এগ্ৰিকালচাৰেলি ষ্ট্ৰং যে প্ৰথম কৃষি ক্ষেত্ৰত কি হ'ব লাগিব বুলি কৈছো আমি ষ্ট্ৰং হ'ব লাগিব বুলি কৈছো দিছ মিন্স আমি অপচন এ কৈছো ইয়েছ এটো আমাৰ শুদ্ধ উত্তৰ দিছে ইনফেক্ট কোনে কোনে কৈছিলা আৰু কিটাই কৈছিলা পল্লৱীয়ে কৈছা হালিমা হিনা এণ্ড ইয়েছ আৰু কোনোবা কৈছিলা নেকি শুদ্ধ উত্তৰ দিছা ওকে নাও মুভিং টু কুৱেশ্যন নম্বৰ 4 চাৰি নম্বৰ কুৱেশ্যনটো কি কৈছে চাওঁ আগেইন আগৰ দুটাৰ দৰে কি কৰিছে এটা ৱৰ্ড দিয়া আছে চাৰি ধৰণে আমি ধৰিব পাইছো ৱৰ্ডটো হ'ল ৰেজিলিয়েন্স ৰাইট যেটো আমাৰ দৃঢ়তা বুলি কওঁ নহয় জানো সো ক'ব লাগে এই চাৰিটা ৱৰ্ডৰ ভিতৰত কোনটো ৱৰ্ডৰ স্পেলিং শুদ্ধ হৈ আছে দিস পাৰ্টিকুলাৰ ৱৰ্ড ৰেজিলিয়েন্টৰ কমন উত্তৰ দিবলৈ যত্ন কৰা ৰেজিলিয়েন্ট RESILIENT ইয়াত আছে RESILIENT ৰেজিলিয়েন্ট কোনটো হ'ব পাৰে কমন আনসাৰ ফাৰ্ষ্ট ৰিকি আনসাৰ দেখা পাইছো আৰু কোনবাই ক'ব বিচাৰিবা ৰেজিলিয়েন্ট যেটো আমি কওঁ হেতু আমাৰ কি হৈছে দৃঢ়তা ঠিক আছে ৰেজিলিয়েন্স সো আমাৰ কোনটো স্পেলিং শুদ্ধ হৈ আছে ইয়েস আগৰ কেইটাৰ দৰে আগৰটোৰ দৰে আমাৰ কি হৈছে अगेन অপচন এটো শুদ্ধ নহয় জানো ৰেজিলিয়েন্ট RESILIENT স্পেলিং কি হৈ আছে কাৰেক্ট হৈ আছে ওকে ইয়া পাছৰ প্ৰশ্নটোলৈ আমি এটা যাওঁ अगेन আমাৰ একেটা ধৰণৰ কোৱেশ্চনে আছে যত আমাৰ ৱৰ্ড এটা দিয়া আছে আমি ক'ব লাগে out of these four options which one is correct word is supplementary given word is supplementary so supplementary word to কোনটো শুদ্ধ হৈ আছে কমন উত্তৰ দিব যত্ন কৰা কোনটো আছে SUPPLEMAN আনতে SUPPLEMEN or SUPPLE কোনটো হ'ব পায় supplementary কমন উত্তৰ দিবলৈ চোৱাচোন যেটা আমাৰ সাপ্লিমেন্টারি বুলি কোৱা ৰাইট সাপ্লিমেন্টারি ৰিডাৰ হক সাপ্লিমেন্টারি যেটা আমাৰ সাপ্লাই হৈছে ঠিক আছে অনুপূৰক হয় মানে ঠিক আছে এডিশনাল তো কোনটো শুদ্ধ হয় সাপ্লিমেন্টারি হালিমাই কৈছা আমাৰ অপচন সি কৈ আছো আনতে আমি কিছু অলপে কৈ আছো আমাৰ অপচন বি কৈ আছো ইয়েস বি ইজ দা ৰাইট আনসাৰ সাপ্লিমেন্টারি নহয় জানো বি টো শুদ্ধ হৈছে আমি ধৰিব পাইছো SUPPLEMENTARY ৰাইট সাপ্লিমেন্টারি ইজ দা কাৰেক্ট ওয়ান okay yes all right কি হৈ আছে শুদ্ধ হৈ আছে ইয়া পাছৰ প্ৰশ্নটো আহিছো আমি এতিয়া এটো কি দিছে সোৱা যে in this section each item consists of 6 sentences of a passage the first and the sixth sentence are given in the beginning that is sentence 1 আমি দেখা পাইছো then sentence 6 okay the middle four sentences in each have been jumbled up and labeled as PQRS আমি আগতে এনেকুৱা ধৰণৰ কৰিছো চাগে নহয় জানো এতিয়া আমি ক'ব লাগে you are required to find out the proper sequence of the four sentence and mark your answer response accordingly on answer sheet anyway answer sheet খন আমি দিয়া হোৱা নাই যি কি নহয় আমি ক'ব লাগে মাত্ৰ কোনটোনো কি হ'ব পাৰে ইয়াৰ সিকোয়েন্সটো মিলি আছে আমাৰ বাক্যটোৰ কি কৰা হৈছে প্ৰথম আৰু শেষৰটো বাক্য দি দিয়া হৈছে প্ৰথমটো কি দিছে the subsidiary alliance system was extremely advantageous to the British শেষৰটো দিছে again they control the defense and the foreign relations to the protected ally now পিছৰ মাজৰ খিনি আমাক কি কৰিছে এটা কোডত দিয়া হৈছে সিকোয়েন্স মিলা কেনে কৈছে আমাৰ PQRS okay so they could now maintain a large army at the cost of Indian states if many war occurred in the territories that is Q then either of the British ally or the Britishers then this enabled them to fight wars far away from their own territories okay sentence to অকমান মিলাই চোৱাচোন কোনটো হ'ব পাৰে বাৰু yes কোনোবা আমাৰ লগত আহিছা দেৰিকৈ গুড ইভিনিং স্বাগতম জনাইছো তোমালোকক আমি ক'ব লাগে কি যে তলৰ এই বাক্যটো দেখা পাইছা বাক্যটো আমি কি সিকোয়েন্সটো আমি মিলাই পেলাই ক'ব লাগে আমাৰ কোনটো শুদ্ধ হয় ঠিক আছে ওকে কোনটো শুদ্ধ হয় আমি ক'ব লাগে খালি ঠিক আছে সিকোয়েন্সটো মিলাই পেলাই কোৱাচোন আমি কোনোবা বি কৈছো ওকে অলৰাইট yes
আগৰটো ঠিকে আছে yes ঠিকে আছে okay give me a minute all right yes okay ইয়াত এটা ক'বলে কোনটো শুদ্ধ হৈ আছে আমি উত্তৰ দিছো কোনে ক'লা বি কৈছো আমি কোনোৱে যে কৈছো আমি পি এছ কিউ আৰ কৈ আছো পি এছ কিউ আৰ কৈছো যে আমাৰ এটা আমাৰ সেন্টেন্সটো মিলি আছে বুলি কৈছো is this correct আমি চাই চাওচোন the subsidiary alliance system was extremely advantageous to the British হেটো হয় ব্ৰিটিছৰ কাৰণে বহুত এডভান্টেজ আছিল যেতিয়া subsidiary alliance system টো হেতে ক্ৰিয়েট কৰিলে war time ঠিক আছে যেটা দেখ ইয়াতে আছিল now আমি কৈছো যে they could now maintain a large army at the cost of Indian states যে গুটেখিনি লেবাৰ খিনি মেন পাৱাৰ কোবা পাছে ভাৰত ৰাজ্যৰ পৰা ইহতি পাইছে ঠিক আছে তাৰপা কৈছে if many war occurred in the territories okay that is Q either of the British ally or the Britishers then this enabled them to fight wars far away from their own territories correct ama sequence b to ama mili ase শুদ্ধ উত্তৰ দিছা ঠিক আছে yes b is the correct answer right b to ama sequence mili ase যদি মানে war একেলগে হয় কেবাখন war হ'ব পাৰে many war happened বা occurs then what happens এইখিনি পৰা হিহঁতে কি কৰিব পাৰিছে একেলগে টেকল কৰিব পাৰিছে ইনডিড হিহঁতে কৰিছিলে multiple war হিহঁতে একেলগে ফট কৰিছিলে with the help of Indian manpower only obviously যিখিনি বনাইছিলে হেবিলাকটো দেখতে বহুত বস্তু বনাইছিলে গুলি বাৰুদ বাদি কৰি নহনি বাৰু ৰাইট নাও 7 নম্বৰ প্ৰশ্নত লাইছো আমি এতিয়া 7 নম্বৰ প্ৰশ্নটো কি দিছে fill in the blanks by choosing the correct option okay এটা কারেক্ট অপশনটো দি পেলাই আমি কি কৰিব লাগে তলক খালি ঠাইতে পুৰ কৰিব লাগে अगेन আমাৰ কি হৈছে একেইটা সেন্টেন্স ইমপ্ৰুভমেন্টৰ পাৰ্ট হয় অপশন আমি কেনেকৈ দিব পাৰে কেতিয়াবা স্পটিং এৰৰ দেখাব পাৰে যেটো আমি আগত পাইছিলো দেন अगेन আমাৰ সিকোয়েন্স মিলাবৰ কাৰণে আহিছিলে ঠিক আছে সেন্টেন্স এৰেঞ্জমেন্টৰ পৰা अगेन আমাৰ এটো কি হৈছে fill in the gapৰ পৰা আহিছে বা blank আহিছে যেটো अगेन it's a part of sentence so Amir and Sweta that's wear mask Amir আৰু Sweta কথা কোৱা হৈছে ইহতে কি নকৰে বুলি কৈছে doesn't don't isn't hasn't so ইহতে নৰমালি মাস্ক নিপিন্ধে বুলি কৈছে Amir আৰু কোন Sweta ইহতি কৰে দুইটাই normally বা হিহঁতি কি নিপে মাস্ক নিপিন্ধে ফেস মাস্ক হিহঁতি নিপিন্ধে বুলি কৈছো so it doesn't wear mask don't wear or isn't or hasn't come on উত্তৰ দিব যত্ন কৰাচোন yes বহুত দিনৰ মই ক্লাস কৰিবলৈ আহিছো কৈছা ওকে স্বাগতম জনাইছো তোমাক বাসন্তী yes ক্লাস আমি অলৰেডি কৰি আছো এটো বাৰতে হৰব ক্লাস বিলাক ঠিক আছে সো আহিবা নেক্সট উইকটো এতিয়া খৰদৰকৈ উত্তৰ দিয়া তলৰ fill in the blank কোনটো অপচন দিলে আমাৰ এপ্ৰোপ্ৰিয়েট হ'ব ৰিকিয়ে কলা doesn't Amir and Sweta আমি একবাৰ চাই লোৱা Amir and Sweta so this means what subject is obviously here it is what it is plural right it is plural গতিকে আমি কি কম বাৰু Amir and Sweta so it is what yak join কৰা আছে কি হে এটা conjunction that is n right so it requires a plural verb only নহয় জানো so doesn't হ'বনে Amir আৰু Sweta here কি নিপিন্ধে আছে ফেস বা মাস্ক নিপিন্ধে হিমানে কোৱা হৈছে so is it doesn't obviously it is কি আছে অপশন b ঠিক আছে কেলে কাৰণ এটো প্লুৰাল হৈ গৈছে নহয় জানো so plural verbs subject needs plural verb as well so doesn't হলে singular হৈ যাব now again 8 নম্বৰ প্ৰশ্নত লাইছো আমি 8 নম্বৰটো লৈ 8 নম্বৰ ঠিক আগৰটো দৰে দিছে ঠিক আছে 6 নম্বৰৰ দৰে কি কৰা হৈছে বুলি কৈছো আমাৰ আৰম্ভণি বাক্য শাৰী আৰু শেষৰ বাক্য শাৰী দি দিয়া হৈছে ঠিক আছে আমি বাক্যটো এবাৰ পঢ়ি চাও তাৰ পিছৰখিনি আমাৰ এটা কোড দিয়া হৈছে we do not know what to do with our knowledge that is first sentence আৰু শেষৰটো কি দিছে in the course of time they may rule over us all together পিছতো আমাৰ কি কোৱা হৈছে বুলি কৈছে coded as what কি হিচাপে কোড কৰা হৈছে আমি দেখা পাইছো ইয়াত কোৱা আছে অলৰেডি ৰাইট p q r what s আমি দেখা পাইছো p q r s প্ৰথম লাইনটো আমি পাইছো we do not know what to do with our knowledge যে আছে then for example we are unable to manage our machines then আমাৰ কি কৈছে cute we already find it difficult to do without machines then machines should be fed properly and waited upon attentively otherwise they refuse to work or cause destruction obviously machine হল বুলি তো আমি জিওনাই বুলি এনেকৈ ভাবিলেও নহব আমি তা কি কৰিব লাগিব fed properly in sense কি আৰু আমাৰ দৰে কি নাখায় কিন্তু যিখিনি দৰকাৰ ফিউল বা আদি কৰি সেইখিনি আমি obviously proper দিব লাগিব বা servicing now science has given us superhuman powers which we do not use properly that's again another bitter truth yes
So আমি ক'ব লাগে কোনটো কি হৈছে সিকোয়েন্সটো মিলি আছে we got option A that is SPRQ PSQR QRPS or SRPQ yes উত্তৰটো দিবলৈ যত্ন কৰাচোন okay ক'বলৈ যত্ন কৰা কোনটো হ'ব পাৰে অপচন A কৈছো আমি অলৰাইট কি অপচন A আৰু কোনোবাই কৈছে অপচন A কৈছো যে আমি কৈছো যে we do not know what to do with our knowledge then কৈছো science has given us superhuman powers okay then P কৈছো for example we are unable to manage our machines then আৰু আছে machines should be yes then আমি last কৈছো কি বুলি we already find it difficult to do without machines in the course of time they may rule over us altogether yes শুদ্ধ উত্তৰ দিছা A is the right answer right sequence to ধুনিয়াকৈ মিলি আছে কি হট option A হে শুদ্ধ উত্তৰ দিছা কেবাজনে কৈছা শুদ্ধ correct answer is option A moving to the next question now কি দিছে এটোত direction to কি দিছে in the question sentence a part of sentence in the questions sentence or a part of sentence is bolded আমি দেখা পাইছো in fact গোটে sentence to bold কৰি থোৱা আছে বা highlighted কৰি থোৱা আছে দেখা পাইছো right now below are the alternatives যে দেখা পাইছো so আমি correct alternative to আমি select কৰিব লাগে in case of no improvement we can go with option D that is no improvement okay sentence to কি আছে he compensated the loss to me okay যেটা আমি এই বাক্যটোৰ অৰ্থটো আমি ডাইৰেক্ট চাবলৈ চাও he compensated the loss to me তাৰ মানে মোৰ কিবা এটা লছ হৈছিল ঠিক আছে যিকিনো হিকিনো তাক ক্ষতিপূৰণ দি দিলে মানে মোক কিবা এটা মেবি কিবা এটা ড্যামেজ কৰিলে প্ৰপাৰ্টি হয় whatever it is যিকিনো তেওঁ কিনো হি ক্ষতিপূৰণটো মোক দি দিলে হেতুৱে কৈছে but he compensated the loss to me শুদ্ধ হ'বনে বাৰু obviously নাই হোৱা যেন লাগিছে ৰাইট নাই হোৱা যেন লাগিছে নাই বাৰু ডিটো আমাৰ নহয় যেন লাগিছে অপচন ডিটো হ'ব নোৱাৰে বাক্যটো আমি এনেকৈ ক'ব পাৰো নেকি যে he compensated the loss for me or he compensated me to the loss or he compensated me for the loss কোনটো হ'ব পাৰে বাৰু yes option A B C come on he compensated the loss for me মোৰ কাৰণে মানে তেওঁ কি কৰে ক্ষতিপূৰণটো দি দিলে বুলি ক'লো বাট তেওঁ মোৰ কাৰণে ক্ষতিপূৰণ দিলে নে তেওঁ মোক ক্ষতিপূৰণটো দিলে he compensated he মোৰ কাৰণে ক্ষতিপূৰণ দিয়া নাই মোক দিলে বুলি কৈছো he compensated me কিহৰ কাৰণে for the loss right লোকচানটো কাৰণে কোনোবাই কৈ আছে for the loss হ'ব লাগে C কৈ আছে yes C is the right answer he compensated me for the loss grammatically sounds what more accurate more perfect right out of these three options so option C to আমাৰ শুদ্ধ হয় শুদ্ধটো obviously C হয় এনেকুৱা কোৱেশ্চন again আমি কি কৰিব পাৰো পৰীক্ষাত এক্সপেক্ট কৰিব পাৰো যিকোনো ধৰণৰ পৰীক্ষাত এক্সপেক্ট কৰিব পাৰো এনেকুৱা কোৱেশ্চন বিলাক নহয় বাৰু আহি আছে ইনফেক্ট আমি আগতে দেখা পাইছো এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক ঠিক আছে ইয়া পাছৰ প্ৰশ্নটোলৈ আমি আহিছো again similar instruction দিয়া আছে কি কৈছে part of sentence আগৰটো কি আছিল গুটে সেন্টেন্সটো আছিল ইয়াত এটা part of sentence টো কি কৰা আছে হাইলাইট কৰি দিয়া আছে আমি দেখা পাইছো I gave to Sana the keys now বাক্যটো যদি ভুল হৈ থকা নাই simply go with option D we can now I gave to Sana the keys মই Sana কি কলো চাবিখিনি বা চাবি কুছা বা চাবিখিনি কি কলো দি দিলু বুলি কৈছো দি দিছিলু I gave right দিলু বা দিছিলু so I gave to Sana the keys বুলি কম নে I gave Sana the keys কম নে I gave to the Sana the keys or I gave the Sana the keys কোনটো হ'ব পাৰে বাৰু okay হি নাই কি কৈছে I gave Sana the keys any other guesses here আৰু কোনোবা কিবা ক'ব বিচাৰিব কোনটো হ'ব পাৰে যেটো আমাক কি কৰিব পাৰে সেন্টেন্স টু ইমপ্ৰুভ কৰিব পাৰে in terms of its grammatical accuracy yes আৰু কোনোবা ক'ব বিচাৰিবা নেকি okay যে কৈছো আমি I gave Sana মই সানাক দিছিলু কি দিছিলু the keys চাবিখিনি দিছিলু বুলি কৈছো yes it is শুদ্ধ উত্তৰ দিছা সকলোৱে option A is the right answer I gave Sana the keys sounds more what accurate পাছৰ প্ৰশ্নলৈ যাওঁ আমি এতিয়া okay ইয়াৰ again কোৱা হৈছে এটা কি দিয়া আছে এটা word দিয়া হৈছে যেটো চাৰি ধৰণে দিয়া আছে ধৰিব পাৰিছো কি আছে one word out of this word four word is given however we need to find out the one which is correct choose the correct options from out of this A B C D okay word to hol ki pneumonia right so pneumonia যেটো কোৱা হয় বেমাৰ নহনি বাৰু so pneumonia word to আমি কি ক'ব লাগে শুদ্ধ স্পেলিং টো ক'ব লাগে
PNU আছে প্ৰথমে দেন NEU আছে নিউমোনিয়া আছে নিউমোনিয়া নে নিউমোনিয়া অ নিউমোনিয়া কোনটো হ'ব পাৰে কাম অন আনসাৰ ফাৰ্ষ্ট খৰধৰকৈ উত্তৰ দিবলৈ চাওঁচোন কোনটো উত্তৰ স্পেলিং শুদ্ধ আছে যেন লাগিছে ইয়েছ ওকে অলপ উত্তৰ মই দেখা পাই আছো আৰু ক'ব বিচাৰিবা নেকি কোনটো শুদ্ধ হ'ব নিউমোনিয়া বুলি ক'লে ইয়েছ ওকে অলৰাইট বাসন্তে কি ক'লা নহয় আমাৰ শুদ্ধ উত্তৰ কিন্তু শুদ্ধ উত্তৰ অবিয়াসলি আমাৰ কি হৈছে অবিয়াসলি আমাৰ অপচন সি ৰাইট আনসাৰ ইজ অপচন সি নট এ ঠিক আছে নিউমোনিয়া নিউমোনিয়া যেটো আমাৰ বেমাৰ আমাৰ কি হয় কাহ হয় নহয় জানো কাহ হয় খুব কফ না হয় বুকুত বিষ হয় এটা খুব লগ নেৰা বেমাৰ হয় এটো হলে পটককে ভাল নহয় মানে অলপ বাচিব কৰিবলগীয়া হয় নহলে বিভিন্ন বস্তু খাব নলগীয়া হয় বাট কিউৰেবল হয় given times সময় দিয়াৰ লগে লগে টাইম লয় বাট কি হৈছে প্ৰপাৰ হেল্থ আই মিন প্ৰপাৰ ডাইট এই বেমাৰটো কিন্তু কিউৰ হৈ যাব পাৰে নহয়নি বাৰু যি কি নহওক স্মুভ টু কুৱেশ্যন নাম্বাৰ কি হৈছে 12 ইয়েছ ইয়েছ মুখত তোমাৰ অবিয়াছ যেতিয়া তোমাৰ ইমান ভিতৰত এনেকুৱা এটা কাহ বা কিবা এটা লৈ ফুৰিম আমি অনবৰত তোমাৰ মুখখন তেনেকুৱা লাগিবই মুখত লাগিব তোমাৰ তুমি একো সোৱাদ নোপোৱা নিচিনা লাগে তোমাৰ থাকি শান্তি নোপোৱা নিচিনা লাগে বৰ মানে অশান্তিদায়ক শুব নোৱাৰি নহয় জানো okay now as employees we are accountable for our stakeholders okay stakeholders বিলাকৰ লগত আমি কি কৰিব লাগিব এমপ্লয়ি যেটা হয় পাৰ্টিকুলাৰ এটা অৰ্গানাইজেচন বা এটা কোম্পানী গতিকে কি হৈছে আমিও দায়বদ্ধ হয় ষ্টেকহোল্ডাৰ বিলাকৰ কাৰণে ষ্টেকহোল্ডাৰ নাম্বাৰ ইনক্ৰিজ হৈছে ডিক্ৰিজ হৈছে ৰেভিনিউ ডিক্ৰিজ হৈছে ইনক্ৰিজ হৈছে ইয়াৰ অবিয়াসলি এমপ্লয়ি হিচাপে তো ৰেসপন্সিবিলিটি থাকিব আমাৰ দায়িত্ব থাকিব ৰাইট নাও একাউন্টেবল ফৰ এইটো কথা আমাক কি কৰা আছে ইয়াত বোল্ড কৰি থোৱা আছে বা হাইলাইট কৰি থোৱা আছে আমি দেখা পাইছো so as employees we are accountable for or accountable with accountable to accountable against or is it no improvement that is option D কোনটো হ'ব পাৰে come on উত্তৰ দি লোৱাচোন এমপ্লয়ি হিচাপে কৰ্মচাৰী হিচাপে ষ্টেক হোল্ডাৰ বিলাকৰ লগত আমি কি হ'ব লাগে বুলি কৈছো তেওঁলোকৰ ক্ষেত্ৰত আমি কি দায়বদ্ধ হয় বুলি কৈছো নাও একাউন্টেবল দিস পাৰ্টিকুলাৰ ওয়াৰ্ড একাউন্টেবল ইয়েস কোনোবাই কৈছে ৰাতুলে কৈছে চাগে নহলে বাৰু একাউন্টেবল হোৱাৰ লগে লগে আমাৰ কি হৈছে নৰমালি এটা এডজেক্টিভ হয় একাউন্টেবল ঠিক আছে গতিকে কি হৈছে এটা স্পেসিফিক বা এটা ফিক্স প্ৰিপজিশন ৰ লগত লৈ আহে এটা হল কি একাউন্টেবল টু ৰাইট কোনোবাই উত্তৰ দিছা আমি কৈছো বি কৈ আছো ইয়েস শুদ্ধ absolutely correct as employees we are accountable to our stakeholders is the correct one okay সকলো শুদ্ধ উত্তৰ দিছে in fact okay accountable হলে preposition কি হ'ব it will be followed by preposition to now okay so sentence or এটা part আমি দেখা পাইছো recently he had insured for কি কৰা আছে এর বোল্ড কৰি থোৱা আছে বা হাইলাইট কৰি থোৱা আছে আমি কি কৰিব লাগে এটা অপশন अगेन লৈ পেলাই আমি সেন্টেন্সটো ইমপ্ৰুভ কৰিব লাগে নহলে we can go with option D recently he had insured for a mediclaim policy okay শেহতীয়াকৈ বুলি কৈছে শেষৰ মানে খুব শেহতীয়াকৈ কি কৰিছে তেওঁ ইনস্যুৰড কৰিছে ইন্সুৰেন্স কৰিছে কি এটা মেডিক্লেইম পলিচি তেওঁ ইন্সুৰেন্স কৰিছে তেওঁ ইনস্যুৰড হৈ গৈছে মানে কিবা হলে কিবা হেই কৰিছে তেওঁ গতিকে কি হৈছে তেওঁ ক্লেইম কৰিব পাৰে মেডিক্লেইম হয় ঠিক আছে তাতে তেওঁ কি কৰিছে নিজকে ইনস্যুৰড কৰি লৈছে হেল্থ ইটস আ টাইপ অফ হেল্থ ইন্সুৰেন্স উই ক্যান সে ওকে kind of obviously যেটা হেলথ ইন্সুৰেন্স কৰিছে সো এটা কি কৈছে মেডিক্লেইম পলিচি তেওঁ ইনস্যুৰড কৰিছে গতিকে ক'ব লাগে শেহতীয়াকৈ কৰিছে তেওঁ তাকে আমি এনেকে ক'ব পাওঁ নেকি he had recently insured for a mediclaim policy or recently he insured for a mediclaim policy or he insured recently for a mediclaim policy or no improvement required okay Rabi কি দিলা option B কৈছো আমি recently he insured for a mediclaim policy okay any other guesses here okay yes আমি কৈছো কি question number is 13 yes 13 আমি কৈছো কোনোবাই আমি কৈছো যে B কৈছো all right যে B কৈছো যে recently he insured for a mediclaim policy কৈছো how about this he had recently insured for a mediclaim policy doesn't it sounds good বেছি perfect যেন লগা নাই নে বাৰু যদি আমি option A কওঁ he had recently insured for no আমি B কৈ আছো যেহেতু so recently he insured for a mediclaim policy আমাক কি হতে গিলে past কি হতে গিলে
past indefinite tense হল but he had recently insured for a mediclaim policy sounds more accurate more perfect see ঠিক আছে কোনোবাই কৈছে অপশন এ বুলি yes এ টো আমাৰ শুদ্ধ হৈছে এটো আমাৰ কি হৈছে more accurate হৈছে in terms of its grammatical accuracy now 14 নম্বৰ প্ৰশ্নটো চাওঁ আমি moving to question number 14 fill in the blanks by choosing the correct option হেতু হল question to instruction কি দিছে আমাৰ যে তলৰ খালি ঠাইটো আমি কি কৰিব লাগে শুদ্ধ অপশনটো দি fill কৰিব লাগে let's meet us today at around 2 pm okay day verb to hold date and subject ঠিক আছে হিহতে মানে হিহতে আজি লগ কৰিব ঠিক আছে বাক্যটো কৈছে হিহতি আজি লগ কৰিব কেটা বজাত around 2 pm 2 বজাৰ কথা 2 বজাত আজি হিহতি আমাৰ লগ কৰিব সাগে নে কৰিলে নে they have কোনটো হ'ব পায় yes okay question যে হিহতে আজি কি কৰিব আমাক 2 বজাত আজি কথা আজি 2 বজাত কি কৰিব বুলি কৈছো আমি লগ কৰিব সাগে কৰিব ক'ব লাগিব নহয় জানো গতিকে কি কৈছা they will কৈ আছে obviously এটো কোন ধৰণৰ কন্ট্ৰাক্টৰ ফৰ্ম হোৱা নাই অপচন বি টো আমাৰ শুদ্ধ হৈছে they will right they will meet us they have they had হ'ব নোৱাৰে right subject কি আছে present আছে next to verb to right so they will meet us today at around 2 pm আজি হিহতে কি কৰিব বুলি কৈছো আমি 2 বজাত আমাক লগ কৰিব বুলি কৈছো হিহতে নহনি so option b টো শুদ্ধ উত্তৰ 15 নম্বৰ প্ৰশ্নতলৈ যাও আমি এতিয়া ইয়াস শুদ্ধ উত্তৰ দিছা 15 নম্বৰলৈ চোৱাচোন কি দিছে আমাৰ 15 নম্বৰটো in the question sentence or a part of the sentence is bolded আমি দেখা পাইছো now below are given alternatives to the bolded part that is a b c d now which may improve the sentence যেটো sentence to improve কৰিব পাৰে choose the correct alternative in case of no improvement your answer will be what option d now the young servant goes about which the old master the young servant কি কৈছে goes about which the old master now goes about to ঠাইত আমি এই বুলি ক'ব পাও নেকি moves around or goes around tries to know more about or no improvement young servant জনে old master জনৰ লগতে মানে সমানে গৈছে আৰু goes about so goes about হ'ব নে goes around হ'ব কোনটো হ'ব পায় কোৱাচোন yes goes about ঠিক আছে goes about এটো এটা কি হয় এটা phrasal verb হয় ঠিক আছে it's a phrasal verb ঠিক আছে যাৰ literal meaning টো আমি কি ক'ব লাগিব যে যে কি কৈছো বুলি কৈছো যাৰ literal meaning টো আমি ক'ব পাও যে কি যে to what কিবা এটা কৰিছো আমি to perform কৰিছো ঠিক আছে to perform কৰিছো or to continue কৰিছো ঠিক আছে continue otherwise আমাৰ শুনিবলৈ অশুদ্ধ যেন লাগিছে আমি সবেই কৈ আছো যে goes around কৈ আছো but goes about এটা phrasal verb যাৰ অৰ্থ হ'ল যে perform কৰা একেলগে মানে কামবিলা কৰি গৈ আছে বা continue কৰি গৈ আছে বুঢ়া মানুহজনৰ লগতে young servant জনে continue আজিও কাম কৰিয়ে আছে this means কি হ'ব sentence requires no improvement sentence টো শুদ্ধই হৈ আছে গম পালা কাৰণ এই phrasal verb তাৰ অৰ্থটো এটোহে হয় গতিকে বাক্যটো কি হৈ আছে শুদ্ধ হৈয়ে আছে ঠিক আছে okay yes d is the right answer it's not b it's not c ঠিক আছে anyway আমাৰ কি হ'ব লাগে d টোৱে শুদ্ধ হ'ব লাগে হ'ব কোনো কথা নাই আমি যাও 16 নম্বৰ প্ৰশ্নটোলৈ 16 নম্বৰ প্ৰশ্নটো কি দিছে একেধৰণৰ ইনষ্ট্ৰাকচনটা দেখা পাইছো কি কৰিছে বাক্যটোৰ কোনোবা এটা পাৰ্ট বোল্ড বা হাইলাইট কৰি থোৱা আছে আমি নিশ্চয় দেখা পাইছো কাৰেক্ট না আমি ক'ব লাগে তাৰ ঠাইত আমাৰ অপচন কোনটো শুদ্ধ হ'ব পাৰে ইন কেস অফ নো ইমপ্ৰুভমেন্ট লাইক দা আৰ্লিয়াৰ ওয়ান আমি কি কৰিব পাৰো দা প্ৰিভিয়াস ওয়ান আমি কি কৰিব পাৰো অপচন ডি লে যাব পাৰো কুল নাও ৰাহুল গেভ মি এন ওল্ড সিজাৰ ৰাহুল এখন মোক কিছে অলপ পুৰণা এখন কেচি দিছে যিখন মেবি চুলি নেকাটে কাপোৰ নেকাটে এনেকুৱা এখন সিজাৰ হি দিছে বুলি কৈছো ৰাহুলে দিছিল কি নহক এই বাক্যটো আমাক কিবা কাৰণে কোৱা ভুল হৈ আছে নেকি আমি হেতু ক'ব লাগে ৰাহুল গেভ মি এন ওল্ড সিজাৰ্স শুদ্ধ হ'ব নেকি or Rahul gave me a pair of old scissors শুদ্ধ হ'ব নেকি নে Rahul gave me a pair of old scissors option C নে no improvement that is option D কোনটো হ'ব পাৰে ৰবিয়ে কলা option A an old scissors okay scissors কৈছো right yes scissors হ'ব কাৰণ কেলে certain noun certain words are there যিবিলাক সদায় কি হয় প্লুৰেলে হয় ঠিক আছে certain rules word কিছুমান আছে
যেটা প্লুৰেলে হৈ থাকে গতিকে কি আছে নিউজ সাপোজ ঠিক আছে গতিকে কি এন ওল্ড সিজাৰ না সিজাৰ্ছে হ'ব লাগিব কাৰেক্ট সিজাৰ্ছ এটো এস কিট লাগিবই আমাৰ শুড বি প্লুৰেল গতিকে কি হৈছে এন ওল্ড সিজাৰ্ছ নহয় যি কি নহওক আমাৰ কি হৈছে হিনাই কৈছে আমি অপচন বি কৈছো ৰাহুল গেভ মি এ পেয়াৰ অফ ওল্ড সিজাৰ্ছ yes it is it makes sounds what more accurate হয়নি অপচন বি ৰাহুল গেভ মি এ পেয়াৰ অফ ওল্ড সিজাৰ্ছ তো আমাৰ শুদ্ধ হৈছে যে ৰাহুলে কি দিছিলে এখন মোক কেচি দিছিলে কেনেকুৱা ওল্ড পুৰণা সিজাৰ্ছ দিছিলে ওকে না 17 নম্বৰ প্ৰশ্নতলৈ আহিছো আমি এতিয়া 17 নম্বৰ প্ৰশ্নতলৈ আহো কোনো কথা নাই ওকে 17 নম্বৰ প্ৰশ্নটো চোৱা ইন দা কোৱেশ্চনছ sentence or a part of the sentence is bolded আমি দেখা পাইছো bold হৈ আছে below are given alternatives to the bolded part that at A B C or D indeed which may improve the sentence choose the correct alternative in case of no improvement is needed your answer is D there is no improvement when I shall go to Agra I shall visit the Taj Mahal if this thing something error okay when I shall go to Agra jetia moi Agra loi jam moi kot jam I shall visit the Taj Mahal Agra jetia gosu Taj Mahal sai ahima nohani so moi Taj Mahal loi jam ba Taj Mahal sam goi now part thait ami enake kobo pane ami dekha paisu kitu bold ba highlight hoye ase ba underline kori thwa ase that is when I shall go right now shall go gori ki hobo tale when I have gone to Agra eto hobo neki when I shall travel to Agra travel koribole jam aru tetia moi Taj Mahal sam when I go to Agra I shall visit Taj Mahal or no improvement required kunto hobo pare yes uttor dekha paisu kunu kune di asa aru konoba kobo bisariba neki je moi jetia Agra loi jam moi ki korim Taj Mahal sam buli gosu ba Taj Mahal talo visit korim je sai ahim ebar okay gotike ki hobo obviously আমাৰ কি আছে সিকোয়েন্স অফ সেন্টেন্স অনুসৰি আমাৰ কি হ'ব লাগিব ভার্ব অফ স্পিচ মেইন যেটো আমাৰ কি আছে ক্লজ আই ঠিক আছে সাবজেক্ট তাৰ পিছত কি আছে আমাৰ শেল আছে গতিকে অবভিয়াসলি এটো কি হ'ব লাগিছিলে প্ৰেজেন্ট টেন্স ৰাইট অবভিয়াসলি প্ৰেজেন্ট টেন্স হ'ব লাগিব when I go নহয় জানো যেতিয়া মই কিলৈ যাম ক'ত যাম আগ্ৰা যাম when I go to Agra I shall visit the Taj Mahal অপচন কি আছে সি টো মই শুদ্ধ উত্তৰ দিছা ইনফেক্ট সকলোৱে শুদ্ধ কৈছে আমি সি বুলি কৈছো কাৰেক্ট আনসাৰ ইজ অপচন C. Yes. Now moving to question number 18. 18 instruction ever pohilo. In this section, each item consists of 6 sentences of a passage. The first and the 6th sentence are given in the beginning as S1 and S6. I mean the S1 and S6. Now, the middle 4 sentences in each have been jumbled up and labeled as PQRS. PQRS. So you are required to find out the proper sequence of the 4 sentences and mark your response accordingly. Accordingly to my response to question kuntu hobo lage sentence to ki ase ami ekbar ami pohilosu. The Indian civil service gradually developed into one of the most efficient and powerful civil service in the world. It was sent by Kotur prothom bakkyor mane prothom to line. Though these qualities obviously served British and not Indian interest. So major khini amak code dise and often participated in the making of policy, independence, integrity and hard work. They developed certain traditions of then eso dise ki its members exercised vast power. Kunto hobo pare utoro diasun kunto hobo pare tiale yes ahinan code to kwa kunto hobo pare A B C D kunto hobo pare A B C D kunto sequence amar mili ase is it PQRS QRSP or RSQP or SPRQ it's about what Indian civil service jeto ki hoise bolisu gradually develop into one of the most efficient and powerful civil service in the world prithibi bitote okay yes আৰু কোনবা কবা নেকি কোন সিকোয়েন্স মিলি আছে এনেকুৱা এটা কোৱেশ্চন এটা বা দুটা কোৱেশ্চন অবভিয়াসলি আমি পৰীক্ষাত পাব কাৰণে সাজু হৈ থাকিব লাগিব কেলে এনেকুৱা কোৱেশ্চন আহি আছে প্ৰতিবাই ইনফেক্ট আপকামিং এক্সামতো নিশ্চয় আহিব নহনি বাৰু যে সিকোয়েন্সটো আমি মিলাব লাগে
যেটো আমাক কি হতে সেন্টেন্স ডিসঅর্ডার বা সেন্টেন্স আমাক কি অ্যারেঞ্জমেন্ট বা জাম্বল বা প্যারা জাম্বল যেটো আমি কওঁ নহয় জানো আমাৰ সিলেবাস মতে গতিকে হেতু কোনটো মিলি আছে ওকে উত্তৰ দেখা পাইছো আৰিয়া দিছা ৰবি ৰিকি হালিমাই কৈছা ইনফেক্ট হিনাই কৈছা আৰু কৈছিলা নেকি যে কি আমি ডি কৈ আছো ওকে ডি টো আমি মিলাই চাওঁচোন মিলে নেকি The Indian civil service gradually developed into one of the most efficient and powerful civil service in the world. Then case S. Its members exercise vast power. Okay, fine. Vast power exercise kore. Then ki goes to and often participated in the making of policy. Okay. Then they develop certain traditions of independence, integrity, and hard work. Yeah, sounds logical. Correct? Yes, শুদ্ধ আছে বাকি কিটা আমি চাবই না লাগে ইয়াত কেলে সিকোয়েন্সটো মিলি আছে নহয় জানো গতিকে কি আছে অপচন ডি ডি টো কি আছে শুদ্ধ উত্তৰ yes ডি টো শুদ্ধ সকলো শুদ্ধ কৈছা ইয়াৰ পাছৰ প্ৰশ্নত লাহিছো ওকে এটা গ্যাপ ফিলিং আছে আমাৰ 19 নম্বৰ প্ৰশ্নটো কি দিছে fill in the blank by choosing the correct option কাৰেক্ট অপচনটো লৈ পেলাই আমি কি কৰিব লাগে তলৰ বাক্যটো আমি ফিল কৰিব লাগে খালি ঠাইডোখৰ দেখা পাইছো that's done many practice today I would or I had I am I will or I have মই আজি বহুত খিনি প্ৰ্যাকটিস কৰিলো মানে যি হয় নহক পঢ়াই হক বেলেগ কিবাই হক সাপোজ কিবা কৰিব লগিয়া আছে ঠিক আছে শো আছে ভাওনা আছে কিবা আছে আজি দিনটো ৰানতে মই বহুত প্ৰ্যাকটিস কৰিলো বতৰ ডাৱৰীয়া ঠাণ্ডা বতৰছ ঘৰতে সোমাওন একো নাই প্ৰ্যাকটিস কৰিলো বহুত বাৰ কৈছো মেনি প্ৰ্যাকটিস টুডে সো অবিয়াসলি শোটো ভালেই হ'ব গতিকে আমি ক'ব লাগে is it I would or I had or I am I will or I have done কি হৈছে go with D কৈছা okay yes কেলে action has completed but what action to complete হৈছে কিন্তু result to still there in the present right কাৰ্যটো সম্পূৰ্ণ হৈছে কিন্তু ফলটো বৰ্তমানে আছে মই যদি বহুত বাৰ অনুশীলন কৰিছো তাৰ কি হৈছে তাৰ বিনিময়ত মই পাৰফেক্ট হৈছো বা কিবা এটা ডেলিভাৰ কৰিব পাৰিম কেলে I have done many practice বহুত বাৰ প্ৰ্যাকটিস কৰিছো so sentence is there in what present perfect tense right this means yes কোনোবাই কৈছা go with option D yes D is the right answer in fact okay প্ৰমোট C নহয় টি C কলে I will again future again আমাৰ verb টো তোমাৰ third form কেনেকৈ হ'ল তোমাৰ verb ৰ third form টো নহব নহয় তুমি গম পালা না future হবলৈ হলে কি হ'ব লাগিব future হলে আমাৰ কি হ'ব লাগিব future হবলৈ গলে verb base form আহিব নহয় জানো বুজি পালা কথাটো প্ৰেজেন্ট ফৰ্মুলা আহিব again কোনোবাই কৈছিলা এও নহব তোমাৰ কি হৈছে I had done মই কৰিলো বুলি ক'ল নহয় sentence is there in present perfect হতে আছে present perfect হে আমাৰ শুদ্ধ হয় অলৰাইট পাছৰ প্ৰশ্নত লাহিছো আমি ক্লাছৰ আজি শেষৰ প্ৰশ্নত লাহিছো আমি কি দিছে ডাইৰেকশনটো এবাৰ চাই লৈছো in the questions what happens sentence or a part of the sentence is bolded আমি দেখা পাইছো below are given alternatives to the bolded that is A B C which may improve the sentence to একে ধৰণৰ আছে আৰু choose the correct alternative in case of no improvement go with option what D now এটা মই bold হৈ আছে আমি দেখা পাইছো no sir D option to দেখা নাছিল ভালকৈ ওকে কোনো প্ৰবলেম নাই কোনো কথা নাই এটো কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাই আমি চিন্তা নকৰিবা anyway thank you for your answer first thing now every day we usually had lunch at 1:30 p.m. প্ৰতিদিনৰ কথা আজি কথা নহয় এটো প্ৰতিদিনৰ কথা বুলি কৈছে সাধাৰণতে usually সাধাৰণতে আমি লাঞ্চ কৰো কেটা বজাত দুপৰীয়া 1:30 বজাত ভাত খাওঁ বুলি দুপৰীয়া আহাৰ খাওঁ লাঞ্চ কৰো usually every day it's a story of every day now we usually had এটো আমাৰ কি হৈছে বল বা আন্ডাৰলাইন হৈ আছে okay now আমি ক'ব লাগে every day we have had usually lunch at 1:30 p.m. or every day we have usually lunch or every day we usually have lunch at 1:30 p.m. or sentence requires no improvement কোনটো হবে A B C D come on উত্তৰ দিবলৈ যত্ন কৰো আমি okay অপচন টো কৈ দিয়া কোনটো হ'ব পাৰে A B C D ভিতৰত কোনটো হ'ব yes কথা একেটাই কিন্তু প্ৰতিটো আমাৰ কথাটো আপ টু সি আমাৰ একেটা কথাই কৈছে সাধাৰণতে আমি লাঞ্চ কেটা বজাত খাওঁ দুপৰীয়া 1:30 বজাত আমি লাঞ্চ খাওঁ মানে দুপৰীয়া লাঞ্চ কৰো আমি 1:30 বজাৰ সময়ত হেতুকে আমি খালি কোনটো ধৰণে কলে বেছি পাৰফেক্ট হ'ব যদি আমি ভাবিছো এটো শুদ্ধ আছে we can go with option D it's open yes but every day কৈছা ৰাতুলে কৈছা যে we কি কলা we usually have all right
ওকে ইয়েছ আমি বহুতে কৈ আছে যে অপশ্যন চি এভৰি ডে উই ইউজুৱেলি হেভ লাঞ্চ এট 1:30 PM ইয়েছ এবছলুটলি আমাৰ চিটো শুদ্ধ হৈছে নহয় জানো চিটো আমাৰ চেণ্টেন্সটো মোৰ একুৰেট কৰিছে ইন টাৰ্মছ অফ ইটছ গ্ৰামেটিকেল থিং ৰাইট বাচনটো বি নহয় চোৱা এভৰি ডে উই হেভ ইউজুৱেলি লাঞ্চ এট 1:30 PM মেক চেন্স অৰ্থটো কেৰি কৰিছে মিনিংটো কেৰি কৰিছে ন' ডাউট তাততো কোনো কথা নাই বাট আমাৰ কি হৈছে যদি আমি একুৰেচি গ্ৰামেটিকেল একুৰেচি পইণ্ট অফ ভিউ ফালৰ পৰা যদি চাবলৈ যাওঁ যে কোনটো পাৰফেক্ট হ'ব বেছিকৈ মোৰ পাৰফেক্ট চ' এইটো বেছি হয় এভৰি ডে উই ইউজুৱেলি হেভ লাঞ্চ এট 1:30 PM টো আমাৰ বেছি শুদ্ধ হৈছে ঠিক আছে গতিকে কি হৈছে চিটোহে আমাৰ কি হ'ব আনচাৰ হ'ব ঠিক আছে অলৰাইট অলৰাইট 4টা বজাত খাওঁ বুলি কৈছে লাঞ্চ নহয়গৈ আৰু স্নেক্স হ'ব আৰু গম পালানে 4টা বজাত খালেগৈ নহয় জানো য়েছ লেট লাঞ্চে হয় প্ৰায় মানুহৰ ছাৰ্ভিচ কৰিছোঁ বেলেগ কিবা কৰিছোঁ যাওঁতে গৈ দেৰি হয় গতিকে ভাতটো আৰু 1:30 বজাত নহয়গৈ আৰু 1:30 বজাত কাৰ হয়গৈ যিবিলাক আগবেলা খোৱাই নাই কিবা এটা খাই আছে চ' সিমানখিনি সময়ত খাই দিলেগৈ বাট অকণমান খোৱাটো দেৰি হয়গৈ নহ'লে বাৰু 2টা 2:30 বা 1:30 কিছুমানে খায় নাখায় বুলি ক'ব নোৱাৰি অৱশ্যে বাট এই চেণ্টেন্সটো এইটোৱে কৈছে যে আমি নৰ্মেলি ভাত খাওঁ 1:30 PM অ'কে অলৰাইট এক্সপিৰিয়েঞ্চ আজি ক্লাছটো ইমানেই আছিলে বহুত বেছি কুৱেশ্যন অনা নাছিলোঁ আজি 20টা কুৱেশ্যনে আনিছিলোঁ ইংলিছ গ্ৰামাৰৰ য'ত আমাৰ কি কৰিছিলোঁ পেৰাজাম্বল বা চেণ্টেন্সৰ পৰা আমি কুৱেশ্যন অলপ ৰাখিছিলোঁ লগতে আমাৰ ভকেবুলাৰী অলপ কি ৰাখিছিলোঁ স্পেলিং এৰৰ যিবিলাক আমাৰ কুৱেশ্যন আহে তাৰো কেইটামান কুৱেশ্যন ৰাখিছিলোঁ কুৱেশ্যন আশা কৰিছোঁ ক্লাছটোত নিশ্চয় ঠিকেই পালে য়েছ ৰেছপন্স কৰি আছে সকলোৱে ধন্যবাদ আমি এই ক্লাছটো আমি কণ্টিনিউ ৰাখিম দিছ মিনছ অহা বৃহস্পতিবাৰে আগেইন আমাৰ ক্লাছ থাকিব এটা কম্বাইন ছেট এটা লৈ আহিম আৰু কেইটামান MCQ এড কৰিবলৈ বিচাৰিম তাৰ লগত ঠিক আছে মানে আৰু সৰহকৈ আনিব কুৱেশ্যন অ'কে চ' সকলো আহিবা পুনৰ তোমালোকক লগ পাম নেক্সট উইকত অলৰাইট সেই একেটা সময়তে টিল দেন থাকিবা সকলো ভালদৰে থেংক ইউ নমস্কাৰ